এ এছ ই বি অৰ্থাৎ আছাম ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ডত খালী হোৱা 1959টা এ এ অ' ফিল্ড এছিষ্টেণ্ট ড্ৰাইভাৰ সহায়ক মালিক গাৰ্ডেনাৰ পদ ভৰ্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰি ইচ্ছুক তথা অৰ্হতামূলক যোগ্য প্ৰাৰ্থীসকলক নিৰ্ধাৰিত সময়ৰ ভিতৰত অনলাইন আবেদন জনাবলৈ আহ্বান জনাইছে। এক নম্বৰ পষ্টটো হৈছে এ এ অ' অৰ্থাৎ এছিষ্টেণ্ট একাউণ্ট অফিচাৰ। সৰ্বমুঠ 60টা পোষ্ট আছে, আৰু ৰিজাৰ্ভ আছে 28টা পোষ্ট। অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 16টা পোষ্ট আছে, এছ টি প্লেইনৰ বাবে 7টা পোষ্ট আছে, এ চিসকলৰ বাবে 4টা আছে আৰু এছ টি হিলছৰ বাবে 4টা পোষ্ট আছে। পি ডাব্লিউ ডি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 1টা পোষ্ট আছে। প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা, প্ৰাৰ্থীজন বেচেলাৰ ডিগ্ৰী প্ৰাপ্ত অৰ্থাৎ স্নাতক হ'ব লাগিব। লগতে উল্লেখ কৰিছে 55% মাৰ্কছ এগ্ৰিগেট থাকিব লাগিব। লগতে উল্লেখ কৰিছে এ পি ডি চি এল, এ পি জি চি এল, এ ই জি চি এল আৰু এ চি আৰু এছ টি কেটাগৰী প্ৰাৰ্থীসকলে 50% মাৰ্কছ হ'লেও আবেদন জনাব পাৰিব। লগতে উল্লেখ কৰিছে 3 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। এজ লিমিট অৰ্থাৎ বয়সৰ সীমা 21 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব 1 জানুৱাৰী 2018 তাৰিখলৈকে। অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলে 47 বছৰলৈকে আবেদন জনাব পাৰিব। লগতে উল্লেখ কৰিছে এ চি এছ টি কেটাগৰী প্ৰাৰ্থীসকলে 49 বছৰলৈকে আবেদন জনাব পাৰিব। লগতে উল্লেখ কৰিছে ডিপাৰ্টমেণ্টেল প্ৰাৰ্থীসকলে 45 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। 2 নম্বৰ পোষ্টটো হৈছে অফিচ কাম ফিল্ড এছিষ্টেণ্ট। সৰ্বমুঠ 1000টা পোষ্ট আছে, আৰু ৰিজাৰ্ভ পোষ্ট আছে 340টা। অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 272টা পোষ্ট আছে, এছ টি প্লেনৰ বাবে 146টা পোষ্ট আছে, এ চি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 107টা পোষ্ট আছে, এছ টি হিলছৰ বাবে 91টা পোষ্ট আছে আৰু পি ডাব্লিউ ডি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 44টা পোষ্ট আছে। প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা এইচ এছ এছ এল চি অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। লগতে উল্লেখ কৰিছে কম্পিউটাৰ 3 মহীয়া ডিপ্ল'মা থাকিব লাগিব। এজ লিমিট এ নম্বৰতে উল্লেখ কৰিছে 1 জানুৱাৰী 2018 তাৰিখলৈকে, 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। বি নম্বৰতে উল্লেখ কৰিছে অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলে 47 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। চি নম্বৰতে উল্লেখ কৰিছে এ চি এছ টি কেটাগৰী প্ৰাৰ্থীসকলে 49 বছৰলৈকে আবেদন জনাব পাৰিব। ডি নম্বৰতে উল্লেখ কৰিছে ডিপাৰ্টমেণ্টেল কেণ্ডিডেটসকলে 45 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। 3 নম্বৰ পোষ্টটো হৈছে লাইট ভেহিকল ড্ৰাইভাৰ। সৰ্বমুঠ 25টা পোষ্ট আছে, আৰু ৰিজাৰ্ভ আছে 12টা পোষ্ট। অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 7টা পোষ্ট আছে, এছ টি প্লেনৰ বাবে 3টা আছে, এ চিসকলৰ বাবে 2টা আছে আৰু এছ টি হিলছৰ বাবে 1টা পোষ্ট আছে। প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা এইচ এইচ এল চি অৰ্থাৎ মেট্ৰিক পাছ কৰিলেও আবেদন জনাব পাৰিব, নাইবা ইকুইভেলেণ্ট হ'লেও আবেদন জনাব পাৰিব। লগতে উল্লেখ কৰিছে 2 বছৰৰ প্ৰফেচনেল ড্ৰাইভিং লাইচেন্স, লগতে এল এম বি নাইবা এছ এম বি, লগতে ট্ৰেফিক ৰুল ক্ষেত্ৰত জ্ঞান থাকিব লাগিব। এজ লিমিট 1 জানুৱাৰী 2018 তাৰিখলৈকে, 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। বি নম্বৰতে উল্লেখ কৰিছে অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলে 47 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। চি নম্বৰতে উল্লেখ কৰিছে এছ চি এছ টি কেটাগৰী প্ৰাৰ্থীসকলে 49 বছৰলৈকে আবেদন জনাব পাৰিব। ডি নম্বৰতে উল্লেখ কৰিছে ডিপাৰ্টমেণ্টেল কেণ্ডিডেটসকলে 45 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। 4 নম্বৰ পোষ্টটো হৈছে সহায়ক। সৰ্বমুঠ 872টা পোষ্ট আছে, আৰু ৰিজাৰ্ভ পোষ্ট আছে 230টা। অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলৰ বাবে 234টা পোষ্ট আছে, এছ টি প্লেনৰ বাবে 180টা আছে, এ চিসকলৰ বাবে 120টা আছে আৰু এছ টি হিলছৰ বাবে 107টা পোষ্ট আছে। প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা 4 এ পি ডি চি এল, মেট্ৰিক পাছ কৰা হ'ব লাগিব। লগতে ৱেয়াৰমেন নাইবা ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ আই টি আৰ চাৰ্টিফিকেট থাকিব লাগিব। 4 এ ই জি চি এল, মেট্ৰিক পাছ কৰা হ'ব লাগিব। লগতে ইলেক্ট্ৰিচিয়ান নাইবা ফিটাৰৰ আই টি আৰ ডিপ্ল'মা থাকিব লাগিব। 4 এ পি জি চি এল, মেট্ৰিক পাছ কৰা হ'ব লাগিব। লগতে ৱায়াৰমেন নাইবা ইলেক্ট্ৰিচিয়ান নাইবা ফিটাৰ নাইবা ৱেল্ডাৰ নাইবা মেকানিকৰ আই টি আৰ ডিপ্ল'মা থাকিব লাগিব। এজ লিমিট এ নম্বৰতে উল্লেখ কৰিছে 1 জানুৱাৰী 2018 তাৰিখলৈকে, 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। বি নম্বৰতে উল্লেখ কৰিছে অ' বি চি এম অ' বি চি কেটাগৰী প্ৰাৰ্থীসকলে 47 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। চি নম্বৰতে উল্লেখ কৰিছে এ চি আৰু এছ টি কেটাগৰী প্ৰাৰ্থীসকলে 49 বছৰলৈকে আবেদন জনাব পাৰিব। ডি নম্বৰতে উল্লেখ কৰিছে ডিপাৰ্টমেণ্টেল কেণ্ডিডেটসকলে 45 বছৰ বয়সলৈকে আবেদন জনাব পাৰিব। এ এছ ই বিত শিক্ষাভিত্তিক হিচাপে কাম কৰি থকা অভিজ্ঞতা সম্পন্ন প্ৰাৰ্থীসকলৰ বাবে এইকেইটা পোষ্ট। 1 নম্বৰ পোষ্টটো হৈছে অফিচ কাম ফিল্ড এছিষ্টেণ্ট। সৰ্বমুঠ কেইটা পোষ্ট আছে এতিয়ালৈকে ডিক্লেয়াৰ কৰা নাই। প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা
HSLC অর্থাৎ মেট্রিক পাস করা হব লাগিব লগতে অভিজ্ঞতা বিচাৰিছে APDCL নাইবা AEGCL নাইবা APGCL ত ঠিকাভিত্তিক হিচাপে কাম করার 5 বছর অভিজ্ঞতা বিচাৰিছে বয়স 18 বছৰ পৰা 52 বছৰ ভিতৰত হব লাগিব 1 জানুৱাৰী 2018 তাৰিখলৈকে 2 নম্বৰ পোষ্ট হৈছে সহায়ক পোষ্ট কেইটা আছে ইতালোকে ডিক্লেয়াৰ কৰা হোৱা নাই প্ৰয়োজনীয়কাগত হটা 8 পাছ কৰা হব লাগিব এক্সপৰিয়েন্স অৰ্থাৎ অভিজ্ঞতা APDCL নাইবা AEGCL নাইবা APGCL ত কাম কৰাৰ 5 বছৰ অভিজ্ঞতা বিচাৰিছে এজ লিমিট 18 বছৰ পৰা 52 বছৰ ভিতৰত হব লাগিব 1 জানুৱাৰী 2018 তাৰিখলৈকে 3 নম্বৰ পোষ্ট হৈছে মালি টোটেল পোষ্ট আছে দুটা URR পোষ্ট এটা আছে OBC MOBC বাবে এটা পোষ্ট আছে প্ৰয়োজনীয়কাগত হটা 8 পাছ কৰা হব লাগিব অভিজ্ঞতা APGCL AEGCL APGCL ত 5 বছৰ কাম কৰা অভিজ্ঞতা বিচাৰিছে বয়স 18 বছৰ পৰা 52 বছৰ ভিতৰত হব লাগিব 1 জানুৱাৰী 2018 তাৰিখলৈকে এপ্লিকেশ্যন ফি OBC MOBC জেনেৰেল কেটাগৰি প্ৰাৰ্থীসকলে 500 টকা দিব লাগিব লগতে SC ST কেটাগৰি প্ৰাৰ্থীসকলে 250 টকা এপ্লিকেশ্যন ফি দিব লাগিব নেট বেংকিংৰ মাধ্যমৰে নাইবা ক্ৰেডিট কাৰ্ড নাইবা ডেবিট কাৰ্ডৰ মাধ্যমৰে লগতে উল্লেখ কৰিছে PWD কেটাগৰি প্ৰাৰ্থীসকলে এপ্লিকেশ্যন ফিটো দিব নালাগে তেওঁলোকৰ বাবে ফ্ৰী আছে পে স্কেল অৰ্থাৎ দৰমহা ফ্ৰেছাৰসকলৰ বাবে এছিষ্টেণ্ট একাউণ্ট অফিচাৰ পদৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে 16,800 টকাৰ পৰা 60,500 টকা লগতে গ্ৰেড পে হ'ব 8,700 টকা অফিচ কাম ফিল্ড এছিষ্টেণ্ট পদৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে 16,800 টকাৰ পৰা 60,500 টকা লগতে গ্ৰেড পে হ'ব 5,800 টকা লেণ্ড পাৰ্চেল ড্ৰাইভাৰ পদৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে 12,400 টকাৰ পৰা 47,400 টকা লগতে গ্ৰেড পে হ'ব 5,500 টকা সহায়ক পদৰ বাবে দৰমহা হ'ব 12,400 টকাৰ পৰা 47,400 টকা লগতে গ্ৰেড পে হ'ব 4,500 টকা অভিজ্ঞতা সম্পন্ন প্ৰাৰ্থীসকলৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে অফিচ কাম ফিল্ড এছিষ্টেণ্ট পদৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে 16,800 টকাৰ পৰা 60,500 টকা লগতে গ্ৰেড পে হ'ব 5,800 টকা সহায়ক পদৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে 12,400 টকাৰ পৰা 47,400 টকা গ্ৰেড পে হ'ব 4,500 টকা মালিক পদৰ বাবে দৰমহা নিৰ্ধাৰণ কৰি দিছে 12,400 টকাৰ পৰা 47,400 টকা গ্ৰেড পে হ'ব 4,000 টকা আবেদন কেনেকৈ জনাব ইচ্ছুক তথা অৰ্হতামূলক যোগ্য প্ৰাৰ্থীসকলে APDCLৰ অফিচিয়েল ৱেবছাইটৰ মাধ্যমেৰে অহা 18 আগষ্ট 2018 তাৰিখৰ পৰা 12 ছেপ্টেম্বৰ 2018 তাৰিখৰ ভিতৰত অনলাইন আবেদন জনাব লাগিব আবেদন জনোৱাৰ আগতে এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি এবাৰ ভালদৰে চাই ল'ব এডভাৰ্টাইজমেণ্টখনৰ ডাউনলোড লিংকটো মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দিছোঁ আপোনালোকে সেই লিংকটোৰ মাধ্যমেৰে অতি সহজে এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি ল'ব পাৰিব ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ বাবে বন্ধুসকল